নমস্কাৰ বন্ধু বান্ধৱীসকল, আমি এই ভিডিঅ'ত আলোচনা কৰিম অসমৰ কিছুমান পবিত্ৰ মঠ মন্দিৰৰ বিষয়ে। গতিকে বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। দেৱ দেৱীসকলৰ বাসস্থান অসম সদায় শান্তিপূৰ্ণ। বিভিন্ন ধৰ্মৰ তথা বিভিন্ন মঠৰ তীৰ্থস্থল ইয়াত প্ৰতিষ্ঠিত, আৰু ইয়াত এই সকলোবোৰে অসমৰ শান্তি সম্প্ৰীতি আৰু পবিত্ৰতা ৰক্ষা কৰি আহিছে। ইয়াত কেইখনমান বিশেষ তীৰ্থস্থানৰ নাম উল্লেখ কৰা হ'ল। আমি এটা এটাকৈ আমি সকলো আলোচনা কৰিম। তেতিয়া প্ৰথমে আমি আলোচনা কৰিম কামাখ্যা মন্দিৰৰ বিষয়ে। গতিকে কামাখ্যা মন্দিৰ ক'ত আছে? গুৱাহাটী চহৰৰ নীলাচল পাহাৰত অৱস্থিত কামাখ্যা মন্দিৰ ভাৰতত থকা তান্ত্ৰিক শক্তিৰ মন্দিৰসমূহৰ ভিতৰত অন্যতম বুলি জনাজাত। অম্বুবাচী মেলাৰ সময়ত অগণন ভক্তই দূৰ দূৰণিৰ পৰা ইয়াত আহি একত্ৰিত হয়। কামাখ্যা মন্দিৰৰ নাতি দূৰত অৱস্থিত ভুৱনেশ্বৰী মন্দিৰ, ইয়াৰ পৰা সুবিশাল ব্ৰহ্মপুত্ৰ নদ আৰু গুৱাহাটী মহানগৰীৰ বিহংগম দৃশ্য উপভোগ কৰিব পাৰি। অসমৰ এই দুয়োটা পবিত্ৰ মন্দিৰ দৰ্শন উপযোগ্য। গতিকে ইয়াত যিবিলাক মেইন ট্ৰফিবিলাক আপোনালোকে লাইনবিলাক আপোনালোকে লিখি ৰাখিব আৰু মনত ৰাখিব। আগন্তুক যিবিলাক এক্সাম হ'ব কম্পাৰেটিভ এক্সামবিলাকো আপোনালোকক কাৰণে সহায়ক হ'ব। গতিকে নেক্সট উমানন্দ মন্দিৰ। এই মন্দিৰ ব্ৰহ্মপুত্ৰ নদীৰ সোঁমাজত থকা উৰ্বশী নদীৰ ওপৰত অৱস্থিত। শিৱৰাত্ৰিৰ সময়ত প্ৰত্যেক বছৰে ইয়াত এখন মেলা অনুষ্ঠিত হয়। অসংখ্য ভক্ত আৰু পৰ্যটকে এই মেলাৰ সময়ত ইয়াত একত্ৰিত হোৱা দেখা যায়। পৃথিৱীৰ ক্ষুদ্ৰতম নদীদ্বীপ হিচাপে উমানন্দৰ সুকীয়া আকৰ্ষণ আছে। গতিকে এনেকুৱা আহিব পাৰে এই উমানন্দ মন্দিৰ যিটো এই টপিকৰ পৰা, উমানন্দ মন্দিৰ কোনটো নদীৰ ওপৰত অৱস্থিত, গতিকে উৰ্বশী আহিব পাৰে আৰু সেই কোনটো বছৰে ইয়াত মেলা পতা হয়, কোনটো সময়ত পতা হয় প্ৰতি বছৰে শিৱৰাত্ৰি সময়ত সেইবিলাক লাগিব। আৰু পৃথিৱীৰ ক্ষুদ্ৰতম মানে আটাইতকৈ সৰু নদীদ্বীপ হিচাপে উমানন্দবিলাক কি আছে উমানন্দক জনা যায়। গতিকে আপোনালোকে মনত ৰাখিব। গতিকে নেক্সট অশ্বক্লান্ত বা অশ্বক্লান্ত মন্দিৰ। বিষ্ণুসকলৰ অন্যতম তীৰ্থস্থান অশ্বক্লান্ত মন্দিৰ ব্ৰহ্মপুত্ৰ নদীৰ উত্তৰ পাৰত অৱস্থিত। কিম্বদন্তী অনুসৰি নৰকাসুৰৰ বধ কৰাৰ আগতে শ্ৰীকৃষ্ণ সৌসৈন্যে এই স্থানতে বাহৰ পাতিছিল বুলি বিশ্বাস কৰা হ'ল। গতিকে কিম্বদন্তীসকলে বা সিহঁতৰ মতে নৰকাসুৰক বধ কৰাৰ আগতে শ্ৰীকৃষ্ণ সৌসৈন্যে ক'ত বাহৰ পাতিছিলে বুলি ক'লে কি লিখিব লাগিব? আমি এনচাৰত কি কৈ আহিব লিখিব লাগিব? অশ্বক্লান্ত বা অশ্বক্লান্ত মন্দিৰ। নেক্সট নৱগ্ৰহ মন্দিৰ। গুৱাহাটী চহৰৰ পূব দিশত চিত্ৰাচল পাহাৰৰ ওপৰত নৱগ্ৰহ মন্দিৰ অৱস্থিত। নটা গ্ৰহৰ সমষ্টি হৈছে এই বিশেষ মন্দিৰৰ বিশেষত্ব। এই মন্দিৰৰ পুৰণিকালৰ জ্যোতিৰ্বিদ্যা আৰু জ্যোতিষশাস্ত্ৰ অধ্যয়ন স্থান হিচাপে বিখ্যাত আছিল। প্ৰাচীনকালত গুৱাহাটী প্ৰাগজ্যোতিষপুৰ নাইবা পূৰ্বাঞ্চলৰ জ্যোতিষশাস্ত্ৰৰ নগৰ বুলি জনাজাত হোৱাও ই এটা বিশেষ কাৰণ। গতিকে নৱগ্ৰহ মন্দিৰ ক'ত আছে বুলি ক'লে লিখিব লাগিব কোনটো পাহাৰৰ ওপৰত অৱস্থিত? চিত্ৰাচল পাহাৰ অৱস্থিত। নৱগ্ৰহ মন্দিৰত কেইটা গ্ৰহৰ সমষ্টি? নটা গ্ৰহ সমষ্টি। গতিকে এই তেনেকৈ আহিব পাৰে, আপোনালোকে মনত ৰাখিব। নেক্সট বৈশিষ্ঠা মন্দিৰ। প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ বৈশিষ্ঠাশ্ৰম মন্দিৰৰ বৈশিষ্ঠাশ্ৰম মন্দিৰ গুৱাহাটী চহৰৰ কেন্দ্ৰৰ পৰা প্ৰায় 12 কিলোমিটাৰ দূৰত্বত অৱস্থিত। এই পবিত্ৰ তীৰ্থস্থানৰ বুকুৱেদি সন্ধ্যা ললিতা আৰু ক্লান্তা নামেৰে তিনিধাৰা পানী অবিৰভাৱে প্ৰবাহিত হৈ ইয়াকে অনন্য সৌন্দৰ্য প্ৰদান কৰিছে। বনভোজ খোৱাৰ কাৰণে এই ঠাই অতিকৈ উপযোগী হিচাপে পৰিচিত। গতিকে বৈশিষ্ঠা মন্দিৰৰ গুৱাহাটীৰ চহৰৰ পৰা কেন্দ্ৰস্থলৰ পৰা কিমান দূৰত অৱস্থিত, কিমান আঁতৰত অৱস্থিত? 12 কিলোমিটাৰ। আৰু এই বৈশিষ্ঠা মন্দিৰৰ বুকুৱেদি তিনিখন নদী বা পানী ধাৰা অবিৰতভাৱে বৈ থাকে। গতিকে সেইকেইখন কি? সন্ধ্যা ললিতা ক্লান্তা। গতিকে এইবিলাক মনত ৰাখিব। নেক্সট মদন কামদেৱ। গুৱাহাটীৰ পৰা 34 কিলোমিটাৰ দূৰত্বত বাইহাটা চাৰিআলিত অৱস্থিত আৰু 24টা উপমন্দিৰৰ সমষ্টি মদন কামদেৱ মন্দিৰক অসমৰ খাজুৰাহু বুলিও জনা যায়। ইয়াৰ প্ৰকৃতিক সৌন্দৰ্য আৰু মন্দিৰৰ মূৰ্তিসমূহৰ অনন্য ভাস্কৰ্যে পৰ্যটক আৰু তীৰ্থযাত্ৰীসকলক দ্বিতীয়বাৰ ইয়ালৈ আহিবলৈ বাধ্য কৰায়। গতিকে এইটো প্ৰায় আহি থাকে কুৱেশ্যন, এইটো যিটো নেকি এনচাৰটো অসমৰ খাজুৰাহু বুলি কাক কোৱা হয়? মদন
কামদেৱ কোৱা হয়। গতিকে মনত ৰাখিব। নেক্সট, মহাভৈৰৱ মন্দিৰ। মহাভৈৰৱ মন্দিৰ অসমৰ তেজপুৰ চহৰৰ সোঁমাজত অৱস্থিত অতি পুৰণি আৰু অতি ঐতিহ্যসম্পন্ন পবিত্ৰ মন্দিৰ। এই মন্দিৰৰ অনাদি অনন্ত শান্তিয়ে ধাৰ্মিক লোকসকলক চম্বুকৰ দৰে আকৰ্ষণ কৰে আৰু বাস্তৱিকতে ই এক দৰ্শনোপযোগী মন্দিৰ। গতিকে মহাভৈৰৱ মন্দিৰ ক'ত আছে, ক'ত আছে অৱস্থিত বুলি এনেকৈ আহিব পাৰে। গতিকে ক'ত আছে, তেজপুৰত আছে। আৰু তেজপুৰক কি বুলি কোৱা হয়, চিৰ ৰোমাঞ্চকৰ চহৰ বা নগৰ। নেক্সট, হয়গ্ৰীৱ মাধৱ মন্দিৰ। হাজোৰ মণিকূৰ পৰ্বতৰ চূড়াত অৱস্থিত হয়গ্ৰীৱ মাধৱ মন্দিৰ অতি পবিত্ৰ। ই হিন্দু আৰু বৌদ্ধ ধৰ্মৰ লোকসকলৰ ঈশ্বৰৰ উপাসনাৰ পবিত্ৰ স্থান। শীতকালত ভূটানৰ পৰা বহুতো মানুহে এই মন্দিৰ দৰ্শনৰ কাৰণে হাজোলৈ আহে। গতিকে হয়গ্ৰীৱ মাধৱ মন্দিৰ ক'ত আছে, হাজোত আছে, আমি নিশ্চয় অলৰেডি গম পাইছোঁ। আৰু এনেকুৱা আহিব পাৰে, কোনখন পৰ্বতৰ চূড়াত অৱস্থিত। গতিকে কি হ'ব, মণিকূট পৰ্বতৰ চূড়াত অৱস্থিত। অ'কে, নেক্সট, শিৱদৌল। উত্তৰ পূব ভাৰতৰ সুউচ্চ তথা সোণ খচিত চূড়াৰে সৈতে অসমৰ এই শিৱ মন্দিৰ শিৱসাগৰ পুখুৰীৰ দক্ষিণ পাৰে শিৱসাগৰ চহৰৰ মাজভাগত অৱস্থিত। এই মন্দিৰত উদযাপিত হোৱা বিখ্যাত শিৱৰাত্ৰি উৎসৱত দূৰ দূৰণিৰ পৰা অগণনভুক্ত সমাৱেশ ঘটে। গতিকে শিৱদৌল আছে শিৱসাগৰত, গতিকে মনত ৰাখিব। পূৰ্ব তিৰুপতি বা বালাজী মন্দিৰ। মন্দিৰ চহৰ গুৱাহাটীৰ লগত তিৰুপতি পূৰ্ব তিৰুপতিৰ শ্ৰী বালাজী মন্দিৰ সৈতে সংযোজন। 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ লখৰা বেদকুচিৰ ওচৰত এই মন্দিৰ প্ৰতিষ্ঠিত চৌপাশৰ মনোমোহা পৰিৱেশ আৰু দুগ্ধবৰ্ণন গাঁথনিয়ে পৰ্যটক আৰু তীৰ্থযাত্ৰীসকলৰ বাবে সকলক বাৰে বাৰে এই মন্দিৰলৈ আহিবলৈ বাধ্য কৰে। গতিকে ক'ত আছে, বালাজী মন্দিৰ গুৱাহাটীত আছে, কোনটোত, লখৰাৰ বেদকুচি ওচৰত। আৰু ইয়াৰ কালাৰ যিটো মানে ৰংটো কেনেকৈ দিয়া আছে, দুগ্ধ বৰ্ণৰ মানে বগা। আজান পীৰৰ দৰগান। মুছলমানৰ সিদ্ধ পুৰুষ চাম মিলন বা আজান পীৰৰ দৰগা ব্ৰহ্মপুত্ৰ নদীৰ দক্ষিণ পাৰত শিৱসাগৰ জিলাত হৰাগুৰি নামৰ ঠাইত অৱস্থিত। এই দৰগাহ হ্ৰদ আজান পুখীৰৰ সমাধি অৱস্থিত। উৰুচৰ সময়ত ইয়ালৈ লাখ লাখ ভক্তই মহান মুছলমান সংস্কাৰক আজান পীৰৰ স্মৃতিত শ্ৰদ্ধা জনাবলৈ আহে। গতিকে ক'ত আছে আজান পীৰৰ দৰগাহ, শিৱসাগৰ। আৰু শিৱসাগৰ জিলাৰ ক'ত, হৰাগুৰি নামৰ ঠাইত। আৰু ইয়াত কি আছে, আজান ফকীৰৰ সমাধি আছিলে। আজান ফকীৰ হৈছে মুছলমান সকলৰ সংস্কাৰক পোৱামক্কা। হাজোত অৱস্থিত পোৱামক্কা অসমৰ মুছলমানসকলৰ এখন পবিত্ৰ তীৰ্থস্থান। এই পোৱামক্কাত প্ৰাৰ্থনা কৰি চৌদি আৰৱ পবিত্ৰ মক্কাৰ এক শতাংশ ফল লাভ কৰিব পাৰি বুলি ভক্তসকলে বিশ্বাস কৰে। সেয়েহে ইয়াত ইয়াক পোৱামক্কা নামেৰে জনা যায়। মানে ইয়াত কিবা এটা বস্তু পায়, ফল এটা পায়, যিটো মানে আৰৱত পবিত্ৰ মক্কাৰ যিটো নেকি প্ৰাৰ্থনা কৰি পোৱা ফল, সেইটোত কৰিলে আমাৰ যিটো অসমত পোৱামক্কাত কৰিলে এক চতুৰ্থাংশ পোৱা যায়। গতিকে সেইবাবে তাৰ নাম কি, পোৱামক্কা। বৰপেটা সত্ৰ বা কীৰ্তন ঘৰ। বৈষ্ণৱ ধৰ্মৰ লোকসকলৰ আশ্ৰম সত্ৰ আৰু কীৰ্তন ঘৰৰ কাৰণে বৰপেটা জিলাৰ বিখ্যাত। বিষ্ণু গুৰু শ্ৰীমন্ত শংকৰদেৱৰ প্ৰিয় শিষ্য মাধৱদেৱে 15 শতিকাতে সত্ৰ আৰু কীৰ্তন ঘৰ নিৰ্মাণ কৰিছিল। পাখোৱাৰ সময়ত ইয়ালৈ অগণন ভক্তৰ আগমন হয়। গতিকে বৰপেটা সত্ৰ কীৰ্তন কোনে সাজিছিলে বুলি ক'লে আহিব, কোন, শংকৰদেৱৰ প্ৰিয় শিষ্য মাধৱদেৱে। বৰদোৱা সত্ৰ বা দেৱালয়। নগাঁও চহৰৰ পৰা 18 কিলোমিটাৰ দূৰত অৱস্থিত বৰদোৱা সত্ৰ আৰু দেৱালয় বৈষ্ণৱ ধৰ্মৰ লোকসকলৰ বাবে ঈশ্বৰ উপাসনা কৰাৰ এখন পবিত্ৰ অতি পবিত্ৰ স্থান। বৈষ্ণৱ গুৰু দুজন ক্ৰমে শ্ৰীমন্ত শংকৰদেৱ মাধৱদেৱৰ জন্মোৎসৱ, তিৰুভাৱতিথি, পাকুৱা আদি উৎসৱ অতি আড়ম্বৰপূৰ্ণভাৱে ইয়াত পালন কৰা হয়। গতিকে বৰদোৱা বা বটদোৱা বুলি কোৱা হয়, বটদোৱা সেইটো ক'ত, কোনে স্থাপন কৰিছিলে, শংকৰদেৱে। ক'ত আছে, বৰদোৱাত। গতিকে আজিৰ ভিডিঅ'টো নগাঁও জিলাত, গতিকে আজিৰ ভিডিঅ'টো ইমানেই। যদি ভিডিঅ'টো আপোনালোকৰ কাৰণে অলপ উপকৃত হয় বুলি ভাবে তেনেহ'লে বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰিব, লাইক কৰিব, আৰু চেনেলটো যদি নতুনকৈ আহিছে প্লিজ চাবস্ক্ৰাইব কৰি দিব।
ধন্যবাদ।